জনাঞ্চলত বন্যপ্ৰাণীৰ অবাধ বিচৰণ কাছাৰৰ কালাইনত বাঘৰ আক্ৰমণত আহত ছয় তাৰাপুৰ গাঁৱত বাঘ বিচাৰি বন বিভাগৰ অভিযান কি মহিলা কি যুৱতী কি পুৰুষ চিকিৎসালয়ত আহতৰ ভিৰ পুৱাতেই হাত পথচাৰীক অতৰ্কিত আক্ৰমণ বাঘৰ মছজিদৰ ইমামকো আক্ৰমণ কৰিলে বাঘে সাতগৰাকীকৈ পথচাৰীক থপিওৱাৰ পিছতে হাতে হাতে লাঠি লৈ তাৰাপুৰৰ বাসিন্দা ওলাই আহিল বাঘ বিচাৰি আহিল বন বিভাগো হাতীৰ পিছত ধাননিত বান্দৰৰ উপদ্ৰৱ মৰাণৰ খোৱাং আঠবাৰীত উপায়হীন কৃষক পকা ধাননিডৰাত পহৰা দিবলগীয়া অৱস্থা আঠবাৰীৰ খেতিয়কৰ পহৰা দিলেও খেদি আহে বান্দৰৰ বৃহৎ জাকটোৱে খেদিব গ'লে মানে সিহঁতে আকৌ উল্টাই মানে গৃহস্থকে খেদে তেনেকুৱা ধানবোৰ পহৰা দিবলগীয়া হৈছে পহৰা দিওঁ ডেইলি দিওঁ মানে এতিয়া ধৰ মানে ৰাতিপুৱা দুকমোকালতে যাব লাগিব তাৰপিছত যাব আকৌ দোৱাৰ পিছত সিহঁতে কি কয় মুঠিবিলাক গছত নিনি প্ৰত্যেকে এটা এটা নি গছৰ ওপৰত খায় বাৰীৰ কল ৰবি শস্য সকলো চিনি ভাঙি লণ্ডভণ্ড কৰিলে বান্দৰে গাঁৱত সোমাই মেলি সিহঁতে এনেকুৱা উপদ্ৰৱ কৰিছে যে লাও এজোপা বা বেঙেনা কল আদি ইত্যাদি একো মানে গছত মানে বাৰীৰ ভিতৰত মানে নাথাকে এনেকুৱা উপদ্ৰৱ কৰিছে তাৰপিছত ডাল আলু দোকানৰ পৰা আনি থোৱা বস্তুবোৰ তেওঁলোকে বান্দৰবিলাকে মানে উপদ্ৰৱ কৰিছে গছৰ পৰা টিনপাতত জঁপিয়াই জঁপিয়াই ভাঙি পেলালে বহুজনৰ ছাল মানুহৰ যিবিলাক ঘৰ আছে ঘৰবিলাক হয়তো আজিকালি মানুহৰ সমস্যাটো টকা পইচা নাই টিংপাতবোৰ লগাইছে সেই টিংপাতবোৰ ওপৰত গছৰ পৰা জঁপিয়াই মানে ঘৰৰ ছালত পৰে টিংবিলাক ফাটি চিটি গৈছে পাণবাৰীত ঘৰ দিয়া হয় সেই ঘৰবোৰো ভাঙি পেলাইছে জাকটোৱে হেনো একেদিনাই জন্ম দিয়ে পোন্ধৰ বিশটা পোৱালি আজি তুমি ধৰক পঞ্চাছটা দেখিবা কাইলৈ ধৰক আকৌ দহ পোন্ধৰটা পোৱালি মানে এদিনতে জগে নেকি সিহঁতৰ মনবত লৈ ফুৰাই দেখোঁ বান্দৰ ধৰি অৰণ্যত মেলি দিবলৈ বন বিভাগক অনুৰোধ উপায়হীন কৃষক চৰকাৰে যদি ফজ দিবা মানে যদি পাৰে আমাৰ এই অঞ্চলৰ যিমানবিলাক বান্দৰ 80-90টামান বান্দৰ আছে ধৰি মেলি যদি আকৌ তেওঁলোকে ফজ ডিপাৰ্টমেণ্টত যদি মেলি দিয়ে আমাৰ এটা মানে সুবিধা হ'ব মৰাণৰ পৰা তপব্ৰত গগৈ আৰু কাটিগড়াৰ পৰা ইমাদ উদ্দিন মজুমদাৰ DY365